কোভিড-19ৰ ভয়াবহতাৰ বাবে তৎপৰ হৈছে নগাঁও জিলা প্ৰশাসন। জিলা স্বাস্থ্য বিভাগ আৰু ব্যৱসায়ী সন্থাৰ সৈতে আলোচনাত মিলিত নগাঁও জিলা উপায়ুক্ত। আজিৰে পৰা কঠোৰ হ'ব নগাঁও জিলা প্ৰশাসন। কোভিড প্ৰটকল নিৰীক্ষণৰ বাবে বিশেষ বাহিনী গঠন। মাস্ক নিপিন্ধিলে ভৰিব লাগিব জৰিমনা। এতিয়াও নগাঁৱৰ 164জন লোকৰ দেহত সক্ৰিয় কোভিড-19। এতিয়া আমাৰ নগাঁও জিলাত কোভিডৰ কেচেছ ৰাইজ হৈ আছে, আপোনালোকে গম পায়েহে। এতিয়া আমাৰ আজিলৈকে 164 এক্টিভ কেচেছ আছে। চ' আমিও যথেষ্ট পৰিমাণত এতিয়া টেষ্টিংটো বঢ়াইছোঁ এণ্ড আমি জোৰ দি আছোঁ কণ্টেক্ট ট্ৰেচিং ওপৰত। চ' যিখিনি আমাৰ পজিটিভ কেচেছ ওলাইছে তেওঁৰ পৰা যিখিনি মানুহে তেওঁৰ ওচৰা ওচৰিকৈ আহিছে নহ'লে কণ্টেক্টত আহিছে সেইখিনি মানুহ ওপৰতো আমি জোৰ দি পিনে এতিয়া কণ্টেক্ট ট্ৰেচিংটো কৰাই আছোঁ। আপোনালোকৰ মাধ্যমেৰে মই নগাঁওবাসীসকলকে অনুৰোধ কৰিম যে মাস্কৰ ব্যৱহাৰটো কৰক, প্লিজ মাস্কটো পিন্ধক এণ্ড যি ছ'চিয়েল ডিষ্টেন্সিং নৰ্মছ আছে এইটো কাইণ্ডলি পালনটো কৰিব। কিন্তু শেহতীয়াকৈ দেখা পোৱা গৈছে নগাঁৱত যদিও প্ৰশাসন বা আৰক্ষীয়ে সতৰ্ক কৰি আছে, কিন্তু নগাঁওবাসীয়ে কিন্তু সেই সতৰ্কখিনি মানি চলা দেখা পোৱা নাই। এতিয়া সেইকাৰণে আমি প্ৰায় দুইদিন ধৰি আমি মাইকিং কৰি আছোঁ, ভেৰি ক্লিয়াৰলি মেনশ্যন কৰি আছোঁ পিনেল প্ৰভিজনছটো কিমান, কি 1000 টকাৰ এটা ফাইনটো হ'ব যদি মানুহ মাস্কটো নিপিন্ধে। এণ্ড এতিয়া আমাৰ ইউনো জিলা প্ৰশাসন এণ্ড পুলিচ প্ৰশাসন তৰফৰ পৰা আমি এতিয়া স্পৰ্টছ পঠিয়াই পিনেও এতিয়া ফাইন ধৰা আৰম্ভ কৰিম যদি কোনোবা মাস্কটো ব্যৱহাৰ নকৰিলে। কিন্তু শেহতীয়াকৈ দেখা পোৱা গৈছে যে বিহু কমিটিক লৈ পেলাই যে কথা ওলাইছিল যে বিহুসমূহ বন্ধ কৰিব লাগে, এই সন্দৰ্ভত নগাঁও জিলা প্ৰশাসনে কিবা ব্যৱস্থা লৈছে নেকি? আজি আমি বিহু কমিটিসকলৰ লগত এটা মিটিংটো কৰিছিলোঁ, আলোচনা কৰিলোঁ, তেখেতলোকক অৱগতও কৰাইছোঁ এণ্ড বিহু কমিটিসকলকে ইউনো এটা মিলি পিনে এটা সিদ্ধান্ত লৈছে যে তেওঁলোকে যেতিয়ালৈকে সেই কোভিডৰ পৰিৱেশ চলি আছে তেওঁলোকে ইউনো বিহু ডাঙৰকৈ নাপাতে বুলি তেওঁলোকে একেলগে মিলি পিনে এটা সিদ্ধান্ত লৈছে। আজি যেনেকৈ মই কৈছোঁ আজি ৰাতিপুৱালৈকে আমাৰ 164 এক্টিভ কেচেছ আছিলে, কিন্তু কিছুমানে যি আগতীয়াকৈহে ইউনো পজিটিভ হৈছিলে তেওঁলোকেও ৰিকভাৰ কৰি গুচি গ'ল এণ্ড বৰ্তমান আজি তাৰিখতো আমাৰ টেষ্টিংটো চলি আছে। চ' আজিও কিছুমান পজিটিভ কেছ ওলাইছে এণ্ড সেই নম্বৰটো বাঢ়িবহি। হয়, বৰ্তমান জিলাখনত কেইখন ক'ভিড হস্পিটেল সক্ৰিয় হৈ আছে? আমাৰ যি জিলাত ইউনো মেইন যি নগাঁও টাউন আছে তাত আমাৰ যি ইউনো বিপি চিভিল হস্পিটেল আছে এইটোতো এটা নিৰ্ধাৰিত ক'ভিড হস্পিটেলটো আছেই, লগতে আমাৰ যি বাকীখিনি ব্লক PHC এলেকাত আমাৰ নন ইনষ্টিটিউচনেল ডেলিভাৰী থকাখিনি আছে সেইখিনিতো আমি ক'ভিড বেডটো ৰাখিছোঁ, কিন্তু বৰ্তমানটো আমাৰ তাত যথেষ্ট পৰিমাণত বেড আছে। চ' সেইটো লৈ পিনে আমাৰ একো চিন্তা নাই। ঠিক আছে, ধন্যবাদ।